ইংলেণ্ডৰ মহাৰাণী ভিক্টৰিয়া দ্বিতীয়ৰ স্বামী তথা দীৰ্ঘকালৰ কনচৰ্ট ৰাজকুমাৰ ফিলিপৰ যোৱাকালি 99 বছৰ বয়সত উইনচৰ কেচেলত দেহাৱসান ঘটে। 9 এপ্ৰিলত ৱাকিংহাম ৰাজপ্ৰসাদৰ পৰা জাৰি কৰা এক বিবৃতিযোগে জনোৱা হৈছে যে মহামান্য ৰাণীয়ে অতি দুখেৰে জনাইছে যে তেওঁৰ স্বামী এডিনবৰৰ ডিউক প্ৰিন্স ফিলিপে আজি পুৱা শান্তিৰে শেষ নিশ্বাস ত্যাগ কৰে। নৌসেনা বাহিনীৰ প্ৰাক্তন কমাণ্ডাৰ প্ৰিন্স ফিলিপে 7 দশক ধৰি তেওঁৰ পত্নী তথা ৰাণী এলিজাবেথ দ্বিতীয় গাৰ্চাৰ দৰে সংগ তথা সমৰ্থন দি আছিল। তেওঁ আছিল এজন অতি স্পষ্টবাদী ব্যক্তি। উইনচৰ কেচেলৰ ছেণ্ট জৰ্জ চেপেলত সম্পূৰ্ণ ৰাজকীয় পৰম্পৰা তথা নিয়মেৰে তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব। প্ৰিন্স ফিলিপৰ বিয়োগত ৱেষ্ট মিনিষ্টাৰ এৱেৰ ঘণ্টা শুকুৰবাৰে বাজি উঠে। উল্লেখযোগ্য যে এই ঠাইতেই গ্ৰীক মূলৰ প্ৰিন্স ফিলিপে 70 বছৰ আগেয়ে ৰাজকুমাৰী এলিজাবেথক বিয়া কৰাইছিল। ইয়াৰ ঠিক 5 বছৰ পিছতেই এলিজাবেথ ইংলেণ্ডৰ মহাৰাণী হৈছিল। আজি দুপৰীয়া সমগ্ৰ দেশতে ব্ৰিটিছ সামৰিক বাহিনীয়ে টোপত ধ্বনি দি প্ৰয়াত ৰাজকুমাৰৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব। অৱশ্যে ৰাজপ্ৰসাদৰ পৰা এই কথাও প্ৰকাশ কৰিছে যে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে ষ্টেট ফিনৰেল অনুষ্ঠিত নকৰে। বিবৃতিটোত লগতে জনসাধাৰণক ফুল দিয়াতকৈ তাৰ বিনিময়ত চেৰিটিলৈ ধন দান কৰিবলৈ আহ্বান জনোৱা হৈছে। জাগৰণ নিউজৰ তৰফৰ পৰাও প্ৰয়াত প্ৰিন্স ফিলিপলৈ শ্ৰদ্ধাঞ্জলি যাচিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, জাগৰণ নিউজ, গুৱাহাটী।